হেল্ল' বন্ধুসকল, কি খবৰ? ইয়াপে অংকুৰ, দীপ আৰু মুন্না তিনো আজোকে আহে, তিনো গাড়ী লৈকে আৰু মই আপোনাৰ বাইক লৈকে জনাবলৈ ধৰিছে। আৰু এই ভিডিঅ' হিন্দী মে ষ্টাৰ্টিং হোৱাৰ লৈকে হিন্দী মে নেই বনাব লাগে, ইয়ে বনাব লাগে অসমীয়াত, অসমীয়াত ৰিলচ বনি আছে। আজি বহুত দিনৰ মোৰ ভাবিলোঁ অসমীয়াত ব্লগ কৰোঁ, আৰু আজি কেইদিনমানৰ পৰা এটা স্পেচিয়েল ট্ৰিপ প্লেন কৰি আছিলোঁ। ফাইনেলি সেই ট্ৰিপটো ছাকচেছ হ'ব গৈ আছে আৰু আপোনালোকে গেছ কৰিব ক'ত ওলাই আছোঁ। এটা ধুনীয়া ৰাইড ওলাব প্লেন চলি আছে আৰু সেই ৰাইডটো অলপমান লং ৰাইড হ'ব। চাওক, মই ৰাইড কৰি ভাল পাওঁ, মই ঘূৰি চাকি ভাল পাওঁ, আৰু সেইটো কাৰণে মই ইউটিউবত আহিছিলোঁ, ইউটিউব চেনেল খুলিছিলোঁ, ইউটিউবত ভিডিঅ' আপলোড কৰিছিলোঁ। বাকী কথা এতিয়া বেছি বৰ নকৰোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ গেৰেজৰ পৰা, এতিয়া চিধা যাওঁ বাইকৰ ওপৰত আৰু লগ পাই আছোঁ আপোনালোক মটৰ ব্লগিঙত। আজি বহুত দিনৰ মূৰত হ'ব যায় আছে মটৰ ব্লগিং, লেটছ গ' অ'কে। তো হেল্ল' বন্ধুসকল, স্বাগতম জনাইছোঁ আজি এটা অন্য ভিডিঅ'লৈ। বাই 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 বাই। আজি বহু দিনৰ পৰা ভিডিঅ' বনাই আছিলোঁ হিন্দীত, আৰু তাৰ কাৰণটো এইটোৱে যে আপোনালোকে বিচাৰি আছিল যে হিন্দীত ভিডিঅ' লাগে, হিন্দীত ভিডিঅ' লাগে। ইনষ্টাগ্ৰামত ডি এম, তাৰপিছত আপোনাৰ ভিডিঅ'ৰ তলৰ কমেণ্ট ছেকশ্যনত হিন্দী হিন্দী বুলি ভৰ্তি হৈ গৈছিল, আৰু সেইটো কাৰণে মই হিন্দীত ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰিছিলোঁ। চবলৈকে এতিয়া কমেণ্ট কৰিব ষ্টাৰ্ট কৰিছে যে অসমীয়া ভিডিঅ' লাগে, অসমীয়া ভিডিঅ' লাগে। আৰু হিন্দীৰ ভিডিঅ' লাষ্ট দুটা ভিডিঅ'ৰ ৰিজাল্ট ইমান এটা ভাল নাপালোঁ মই, যাৰ কাৰণে মোৰ নিজৰে বেয়া লাগিল। কাৰণ চাওক, ইউটিউবৰ যোনে ইউটিউব কৰে সিহঁতে গম পায়, ইউটিউবৰ পৰা 10-20 হাজাৰ ভিউজ লৈ কিনে এনেও কোনো লাখপতি কৰোপতি হ'ব নোৱাৰে, যে ইউটিউবৰ পইচাৰে চলিম বুলি কোনো ভাবিব নোৱাৰে। ইউটিউবৰ কৰি কৰি বাহিৰা ইনকাম এটা ৰাখিবই লাগিব, যাৰ ফলত আপুনি চলিব পাৰিব। আৰু মই সেইটো কামেই কৰি থাকোঁ বাৰু, ইউটিউবৰ পৰা চলি থকাৰে পইচা লৈ কিনে। কিন্তু ইউটিউবটো কৰি থকা মেইন কাৰণটো এইটোৱে যে মই ঘূৰি ভাল পাওঁ, ফুৰি ভাল পাওঁ, আৰু আপোনালোকক আৰু মই যিখিনি ইনজয় কৰোঁ সেই ইনজয়খিনি যাতে মেমৰিজ হিচাপত ইউটিউবত আপলোড কৰি ৰাখোঁ, আৰু যাতে আপোনালোকে চাই কিনে অলপ হ'লেও ভিডিঅ'জবোৰ ভাল পায়। আৰু যেতিয়ালৈকে আপোনালোকে ভাল পায় তেতিয়ালৈকে মই ভিডিঅ'জ অভিয়াছলি বনাই গৈ থাকিম। আপোনালোকে বিচাৰিলে সদায় বেলেগ বেলেগ নতুন নতুন কণ্টেণ্ট দিবলৈ চেষ্টা কৰি থাকিম, বাছ আপোনালোকে মৰম দি থাকিব এনেদৰে। আৰু এইটো আছিল মোৰ হিন্দীত ভিডিঅ' বনোৱা একেবাৰে ফাৰ্ষ্ট মটিভ, আৰু ছেকেণ্ড মটিভটো সেইটোৱে মই আপোনালোকক কৈ আছোঁ বাৰু। মোৰ ছেকেণ্ড ৰিজনটো এইটোৱে আছিল যে যিবিলাক আমাৰ অসমৰ বাহিৰৰ মানুহ, সিহঁতে যাতে মোৰ ভিডিঅ'ৰ জৰিয়তে, মোৰ জৰিয়তে আমাৰ অসমখন ধুনীয়াকৈ দেখা পায়, অসমৰ সৌন্দৰ্যতা দেখা পায়, আৰু যাতে অসমখনলৈকে ফুৰিব আহে, এইবিলাক মটিভ লৈ কিনে মই হিন্দী ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰিছিলোঁ। বাট মই ভবা কথাবোৰ চাগে সম্পূৰ্ণ ভুল আছিল, আৰু সেইকাৰণে আপোনালোকৰ বহুত কমেণ্ট আহিছিল অসমীয়া ভিডিঅ' বনাওঁতে পাহৰি গ'লি নেকি, অসমীয়া ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰি কিনে এতিয়া কিহৰ হিন্দী ভিডিঅ' কৈ আছো, অসমীয়া ক'ব পাহৰি গ'লি নেকি, এনেকুৱা টাইপৰ বহুত কমেণ্ট আহিছিল। যিবোৰ কমেণ্ট চাই কিনে মোৰ অলপ হ'লেও বেয়া লাগিছিল, কাৰণ মই ভাবিছিলোঁ যে মই কিবা এটা ভাল কৰি আছোঁ, বাট চাগে মই ভুল আছিলোঁ। বাট একো নাই, আপোনালোকে ইমানখিনি মৰম দিছে আজিলৈকে, আজি আপোনালোকে ইমানখিনি সঁহাৰি জনাইছে, তো আপোনালোকৰ মৰমৰ কাৰণে আজি প্ৰায় মোৰ চেনেলত প্ৰায় 1.5 লাখতকৈ বেছি ছাবস্ক্ৰাইবাৰ আছে, আৰু তো আপোনালোকৰ এই মৰম মই কেতিয়াও পাহৰি যাব নোৱাৰোঁ। আৰু সেইকাৰণে আজিৰ পৰা হিন্দীত ভিডিঅ' বনোৱা অলপ পান ষ্টপ, আৰু অসমীয়া ভিডিঅ' আহি থাকিব আশা কৰোঁ আপোনালোকে চাগে ভাল পাব। আৰু ইয়াতে ৰখি কিনে অকস্মাত মোবাইল দি ভিডিঅ' বনোৱা কাৰণ এইটোৱে, কাৰণ গোপুৰ এটা ভয়ানক ধোকা দিছে। গোপুৰটো অকস্মাত এনেকুৱা টাইপৰ হেং হ'ল, মই প্ৰায় আধা ঘণ্টা ৰখি ৰখি যুঁজিলোঁ ইয়াতে, গোপুৰটো একেবাৰে ঠিক নহ'ল, ভাবিলোঁ এই কথাখিনি আধৰুৱা হৈ যাব, সেইকাৰণে কৈ কিনে কমপ্লিট কৰি থৈ দিওঁ মোবাইলৰ কেমেৰাৰে। থেংক ইউ। আৰু আজি হৈ গ'ল নেক্সট ডে, যোৱাকালি একচুৱেলি বাইকখন লৈ কিনে ওলাই আহিছিলোঁ অলপমান কামৰ, আৰু কামখিনি কৰোঁ বুলি ভাবিও কৰা নহ'ল, কাৰণটো এইটোৱে বাইকৰ একচুৱেলি ভাবিছিলোঁ কৰোঁ বুলি, ৰেপ কৰিম এবাৰ, আৰু ৰেপ কৰিম বুলি গৈছিলোঁ, বাট বহুতকেইখন বাইকৰ কাম থকাৰ কাৰণে মোৰ ক'লে যে অলপমান টাইম লাগিব কৰাতে, আৰু বাইকখন থৈ পৰিছিল একচুৱেলি, বাট মই থৈ নাহিলোঁ। আৰু 13 তাৰিখে বাইকখন দিব লাগিব ৰেপ কৰিবৰ কাৰণে, মানে ফুল বডি ৰেপ হ'ব, ধুনীয়াকৈ বাইকৰ সম্পূৰ্ণ লুক চেঞ্জ হৈ যাব আমাৰ এডভেঞ্চাৰ, সেই এডভেঞ্চাৰটো বেলেগ ৰূপত আহিব। আৰু এই ৰেপটো যিটো কৰি আছোঁ মই, গোটেইখিনি চেঞ্জেছ কৰি আছোঁ, আহিব লগা ৰাইড এটাৰ কাৰণে কৰি আছোঁ, আৰু ৰাইডটো ক'ত হ'ব কি হ'ব আপোনালোকে অতি সোনকালে গম পাই থাকিব বাৰু। আৰু আজি আজি কৈ আছোঁ ক'ত, কৈ আছোঁ বাৰু, এতিয়া শৰাইঘাট ব্ৰিজ জাষ্ট পাৰ হ'লোঁ, ব্ৰহ্মপুত্ৰ পাৰ হৈ আহিলোঁ, আৰু এতিয়া গৈ আছোঁ আমাৰ গাঁৱৰ ঘৰখনলৈকে, আৰু লগত আছে পিছফালে বহি কিনে মা, তো মা আৰু মই গৈ আছোঁ আজি, তো কি কাৰণে গৈ আছোঁ আকৌ গৈ কিনে কৈ আছোঁ বোলো। তো আমি আহি পালোঁ আমিন গাঁও, আৰু ইয়াতে সেইকাৰণে পৰা বাইকৰ ফুল টেংকি কৰি লৈছোঁ, আৰু এতিয়া ইয়াৰ পৰা গৈ থাকিব লাগিব নন ষ্টপ। বাহ বাহ, ইফালে মা কোৱা যে এলেচটো পিন্ধাই দিছোঁ, আৰু ময়ো যে এলেচটো পিন্ধি আহিছোঁ, বাহ বাহ একো নহয়। আৰু আমি আহি পাই গ'লোঁ নলবাৰী, আৰু নলবাৰীৰ পৰা প্ৰায় 30-40 কিলোমিটাৰ বাকী আছে আমাৰ ঘৰলৈকে, মানে আমাৰ গাঁৱলৈকে, তো পটাপট যাওঁ এতিয়া, কাৰণ ৰাতি হ'বলৈ হৈছে, আৰু ৰাতি হোৱাৰ আগতে, মানে গধূলি হোৱাৰ আগতে গৈ পেলাই বেছি ভাল।
তো অকস্মতে এনেকৈ গাঁৱলৈকে গৈ থকা কাৰণটো এইটোৱে, আইতাক বহুদিন লগ পোৱা নাই, তো আইতাকো চাবলৈ গৈ আছোঁ, আৰু লগতে আমাৰ মাৰ বেহাৰ দেউতাক ঢুকাইছে, তাৰ কাৰণে এটা খবৰ লোৱা হ'ব বুলিও গাঁৱলৈকে অকস্মতে এনেকৈ গুচি আহিলোঁ মানে। বৰ্তমান টাইম হৈ আছে আপোনাৰ 4:45 আৰু ফাইনেলি আমি আহি পাই গ'লোঁ আমাৰ গাঁৱৰ ঘৰখন। আৰু এইফালে হৈছেতো আমাৰ গাঁৱৰ পৰিৱেশ, হা ধুনীয়া পুখুৰীৰ লগত ধুনীয়া এখন ফাৰ্ম খুলি দিছে আমাৰ খুৰাই, আৰু খুৰাই এইফালে কাম কৰি আছে বাৰু, ছাগলী বান্ধি আছে এইফালে গধূলি টাইম। আৰু ঘৰত আহি পাইছোঁ, আহি পায়ে চিধা পথাৰলৈকে দৌৰিছোঁ মই, কাৰণ পথাৰত থকা আমেজটো বেলেগ আৰু গাঁৱত আহিলে মেইন, মই মানে এনিটাইম পথাৰতে বহি থকা যায়, ইয়াতে বহি থকা যায়, এনেকৈ ফিল্ডটোৱে বেলেগ আহে। এতিয়া বাৰু ধানমুৰি এইফালে কাটিছে, পূৰা খেৰ আহিছে, নাৰিকল পিঠা না, বঢ়িয়া, মোৰ ফেভৰেট। আৰু আমি যিবিলাক কামত আহিছিলোঁ, কামবিলাক গোটেইখিনি কৰি আহিলোঁ, মানে কি আজি কি আছিলনো সিহঁতৰ, সপিন্দন না, অ'কে, কালি ভোজ হয়নে, কালি ভোজ আছে, বাকী আমি তাৰপৰা আহিলোঁ এতিয়া, আৰু এইখিনি এতিয়া দেখা পাইছোঁ আইতাই ধুনীয়াকৈ পিঠা বনাই আছে, ধুনীয়াকৈ মাঘ বিহু আহি গৈছে, আইতাই পৰা সাজু, পিঠা খাব লাগিব, বঢ়িয়া, ৰাতিপুৱা চাৰে দি পিঠা খাম, এতিয়া আহি কিনে শুই যাওঁ, টাইম প্ৰায় 11 বাজিল, তো লগ পাইছোঁ ৰাতিপুৱা, শুকনা পিঠা আৰু লাল চাহ খাব লাগিব পোৱা, অঁ বঢ়িয়া, বাই বাই। এতিয়া কি হৈছিলে অলপমান কাৰণে কমকৈ শুনা পায়, সেইকাৰণে ভালকৈ বুজি পোৱা নাই বাৰু, বাকী আমি যাবৰ কাৰণে পূৰা ৰেডি, যোৱাকালি আহিছিলোঁ, যোৱাকালি ৰাতি থাকিলোঁ ঘৰত, আৰু যিটো কাজত আহিছিলোঁ, কাজটো মেট্ৰ' কাজৰ পৰা আহিলোঁ, কাজ ধুনীয়াকৈ খাই কিনে আহিলোঁ, ভোজ শেষ, তো এতিয়া পটাও যাব লাগে ঘৰত, আৰু আমাৰ গাঁৱৰ ঘৰটো একেবাৰে অৱস্থা নাই, দেখিছে আপোনালোকে, বনাবলগীয়া হৈ আছে, লাহেকৈ বনাম বাৰু, অলপ পইচা পাতি যোগাৰ কৰি আছোঁ, কাৰণ গুৱাহাটী ঘৰটো অলৰেডি বনাই থকা হৈছে, তাৰ কাৰণে অলপমান মানে দুফালে নিমিলে ন, ইনকাম কৰা মানুহ কম, কাম বহুত ফেষ্টো সেইটো, বাকী এতিয়া যিয়ে নহওক পটাৱত বাইক লওঁ, বাইকত ধুনীয়াকৈ বান্ধি দিছোঁ বেগ, আৰু গাঁৱৰ মানে ঘৰৰ পিছফালে লাগি আছিল, বাৰীত লাগি আছিল ধুনীয়া কল, তো কলটো কাটি কিনে ধুনীয়াকৈ লৈ লৈছোঁ, আৰু এতিয়া আমি টিপটপ কৰি থাকিব লাগে, বাই বাই। আইতাই ভাবিছে কি কৈ আছে এই মোবাইলটোৰ লগত অকলে অকলে, আৰু যিয়ে নহওক কৈ থাকিব লাগে। তো ঘৰৰ পৰা ওলাই আহিলোঁ, আৰু তো পাতা চাহ গুচিক বাই বাই কৈ কিনে আমি এতিয়া গুৱাহাটীলৈকে গৈ আছোঁ ৰিটাৰ্ণ, আৰু আৰু বৰ্তমান টাইম হৈ আছে বৰ্তমান 3:00, তো 3:00 বজাত ঘৰৰ পৰা ওলাই দিলোঁ, আৰু চাগে আমি ইভিনিঙৰ আগে আগে ঘৰ গৈ পাব লাগে, বাছ মেইন টেনশ্যন এইটোৱে হয় যে গুৱাহাটীত গৈ পোৱাটো ইজি হয়, গুৱাহাটীলৈকে একো ট্ৰেফিক জাম নাপাওঁ, পিণ্ডাজ হাইৱে হাইৱে গৈ থাকিম, বা যেতিয়া গুৱাহাটী গৈ পাম তাৰপিছত যিটো খাতাৰনাক ট্ৰেফিক জাম পাই যায় গুৱাহাটী পোৱাৰ লগে লগে, মানে এইটো আল্টিমেট কিবাকে ঘৰলৈকে যাওক। আৰু এইফালে বৰ্তমান টাইম হৈ আছে 4:30, আৰু ফাইনেলি আমি আহি পাই গ'লোঁ শৰাইঘাট ব্ৰিজ, মানে গুৱাহাটী পালোঁ আৰু, তো এতিয়া গুৱাহাটী ট্ৰাফিক জামৰ লগত যুদ্ধ কৰোঁ এণ্ড ঘৰলৈকে যাওঁ। আৰু আপোনালোকে কমেণ্ট ছেকশ্যনত ক'বলৈ পাহৰি নাযাব যে অসমীয়া ব্লগ কেনেকুৱা লাগিল, বহুত দিনৰ মূৰত যে অসমীয়া ব্লগ কৰিছোঁ এণ্ড অসমীয়া ব্লগ আপোনালোকে কণ্টিনিউ বিচাৰে নে নাই, কমেণ্ট ছেকশ্যনত গৈ কিনে জনাব।